গড়েশ্বৰৰ বড়োলেণ্ড গেষ্ট হাউচত আন্তৰ্জাতিক নাৰী দিৱস পালন। তামোলপুৰ জিলাৰ গড়েশ্বৰত আন্তৰ্জাতিক নাৰী দিৱস পালন কৰা হয়। গড়েশ্বৰৰ বড়োলেণ্ড গেষ্ট হাউচ কাম এম চি এল এ কাৰ্যালয়ত গড়েশ্বৰ ব্লক ইউ পি পি এল মহিলা মৰ্চাৰ উদ্যোগত আন্তৰ্জাতিক নাৰী দিৱস পালন কৰে। তদুপলক্ষে কাৰ্যসূচী অনুসৰি পতাকা উত্তোলন কৰে গড়েশ্বৰৰ উদ্যমী মহিলা টুটুমণি দত্তই। পিছত গড়েশ্বৰ ব্লক ইউ পি পি এল মহিলা মৰ্চাৰ সভানেত্ৰী পত্ৰিকা ডেকা বৰৰ সঞ্চালনত অনুষ্ঠিত সভাৰ আধাৰে গড়েশ্বৰ ব্লক ইউ পি পি এল মহিলা মৰ্চাৰ উপ সভানেত্ৰী দীপিকা দৈমাৰীয়ে সভাত বি টি আৰু গড়েশ্বৰ পৰিষদীয় সমষ্টিৰ এম চি এল এ পবিত্ৰ কুমাৰ বড়োৱে আন্তৰ্জাতিক নাৰী দিৱসৰ তাৎপৰ্য আৰু মহিলাসকলক শ্ৰদ্ধা জনাই আদৰণি ভাষণ ৰাখে। লগতে সভাত বিশিষ্ট অতিথি হিচাপে ৰাষ্ট্ৰীয় বঁটাপ্ৰাপক শিক্ষয়িত্ৰী গোলাপলতা গোস্বামী আৰু গড়েশ্বৰ উদ্যমী মহিলা টুটুমণি দত্তই নাৰী দিৱস সন্দৰ্ভত বক্তব্য ৰাখে। ইপিনে উক্ত সভাত গড়েশ্বৰ ব্লক ইউ পি পি এল সভাপতি দেৱজিত ব্ৰহ্ম, সম্পাদক পবিত্ৰ বসুমতাৰী, ইউ পি পি এল নেতা বিপুল কুমাৰ বসুমতাৰী, বি টি আৰ গড়েশ্বৰ পৰিষদীয় সমষ্টিৰ ইনচাৰ্জ ৰমিত স্বৰ্গীয়াৰী, যুৱ ইউ পি পি এল নেতা সদানন্দ বড়ো, গড়েশ্বৰ পৌৰসভাৰ ৱাৰ্ড কমিশ্যনাৰ অনিমা বড়ো, গড়েশ্বৰ পৌৰসভাৰ উপদেষ্টা উৎপল দৈমাৰী, গড়েশ্বৰ ব্লক ইউ পি পি এল মহিলা মৰ্চাৰ সম্পাদিকা মীৰা ডেকাকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে। প্ৰথমতে মই আজি এই যি আন্তৰ্জাতিক নাৰী দিৱস, এই নাৰী দিৱসৰ গোটেই বিশ্বৰ মাতৃ তথা আমাৰ যি নাৰী আছে সকলোকে মই আমাৰ গড়েশ্বৰ ব্লক মহিলা মঞ্চই যি কাৰ্যসূচী লৈছিলোঁ তাৰ পৰাই মই সেৱা যাচিছোঁ, আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজিৰ এই কাৰ্যসূচীৰ জৰিয়তে আমাৰ মহিলাসকল যাতে যিটো আমি দাবী কৰিছোঁ এই দাবীত আমি সফল হ'ব পাৰোঁ আৰু ইয়াৰ জৰিয়তে যাতে আমি অনন্য দিশতো শিক্ষা, ৰাজনীতি হওক, আমাৰ সমাজৰে হওক, যি অৰ্থনৈতিক দিশতে হওক আগবাঢ়ি যাব পাৰোঁ আজিৰ এই দিনটোৰ পৰাই। আৰু আজিৰ এই যিটো কাৰ্যসূচী, এই কাৰ্যসূচীটো মই সফল হোৱা বুলি অনুভৱ কৰিছোঁ। কাৰণ যিসকল মহিলা আমাৰ মাজত আহি আমাৰ এই কাৰ্যসূচীটো সফল কৰাত সহযোগিতা কৰিলে তেওঁলোকলৈ মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আগন্তুক দিনত যাতে আমি এনেদৰে আমাৰ নিজৰ স্বাধীনতাটো বিচাৰি বা স্বাধীনতাটো আমি যেনেকৈ ল'ব পাৰিছোঁ আৰু সেই উদ্দেশ্যে আমাৰ মহিলা বা নাৰীসকলৰ যি আমাৰ কাম আছে এই কামসমূহ যাতে আমি সাহসেৰে আগুৱাই গৈ আমি কামবিলাক কৰিব পাৰোঁ, সকলোৱে সহযোগিতা কৰে, মই তাৰে আশা কৰিছোঁ। প্ৰথমে মই গোটেই বিশ্বখনৰ সকলো নাৰীক মোৰ আন্তৰিক শ্ৰদ্ধা আৰু লগতে মৰম, ভালপোৱা আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি আজি গড়েশ্বৰ ইউ পি পি এল দলৰ ওমেন উইংছৰ তৰফৰ পৰা এই গড়েশ্বৰ মংগল চক জিৰণি ৰেষ্ট হাউচ এম চি এল ছাৰৰ তাত আমি মিনিমাম প্ৰায় 100 বা 150 জন মহিলাক লৈ আমি যোনটো নাৰী দিৱস, এই নাৰী দিৱসটো আমি পালন কৰিছোঁ। তাত আমাৰ উপস্থিত আছিল কৃষ্ণ গড়েশ্বৰ সমষ্টিৰ এম চি এল এ পবিত্ৰ কুমাৰ বৰসাৰ ডাঙৰীয়া, লগতে আমাৰ গড়েশ্বৰ সমষ্টিৰ কোঅৰ্ডিনেটৰ ৰবিত স্বৰ্গীয়াৰী দাদা ডাঙৰীয়া, আৰু লগতে আমাৰ ইউ পি পি এল দলৰ ব্লক কমিটিৰ সভাপতি দেৱজিৎ ব্ৰহ্ম ছাৰ ডাঙৰীয়াকে ধৰি সদানন্দ বৰসাকে ধৰি আমি সকলোৱে একত্ৰিত হৈ ইণ্টাৰনেশ্যনেল যি ওমেন ডে আমি এইটো পালন কৰিছোঁ। আৰু এই 8 মাৰ্চত আমি সকলোৱে ইণ্টাৰনেশ্যনেল ওমেন ডে পালন কৰাৰ মেইন উদ্দেশ্যটো হ'ল আজিৰ পৰা প্ৰায় 2008 চনত নিউয়ৰ্কৰ মিনিমাম 15,000 মহিলাই মানে তেখেতে এটা দাবী উত্থাপন কৰিছিলে যে আমি মহিলা সকলোৱে, সকলো মহিলাই যেনেকৈ পুৰুষবোৰে একেলগে কাম কৰি মানে আগবাঢ়ি যায় ঠিক তেনেকৈ আমি মহিলা সকলোৱে অৰ্থনৈতিক, ৰাজনৈতিক বা সামাজিক দিশত আমি সকলোৱে পুৰুষৰ লগত একেলগে একত্ৰিত হৈ যাতে একে সমানে আগবাঢ়ি যাব পাৰে সেইটো অধিকাৰটো লৈ মিনিমাম 2008 চনত নিউয়ৰ্কৰ 15,000 মহিলাই এইটো দাবী উত্থাপন কৰিছিলে। আৰু সেই হিচাপত 2009 চনত এইটো ঘোষণা কৰিছিলে যে সকলো মহিলাই যাহাতে সম অধিকাৰ লৈ, সম বিকাশ লৈ, সম মানে অধিকাৰটো লৈ যাহাতে একেলগে আগবাঢ়ি যাব পাৰে তাৰ বিষয়ে তেখেতে মানে ডিক্লেয়াৰ দিছিলে। আৰু 2010 চনৰ পৰা নাৰী দিৱসটো মানে 8 মাৰ্চত ঘোষণা কৰা হৈছিলে। বা সেই হিচাপে আমিও আজি গড়েশ্বৰ ইউ পি পি এল দলৰ ওমেন উইংছে ইণ্টাৰনেশ্যনেল ওমেন ডে চেলিব্ৰেশ্যনটো আমি ইয়াত কৰা হৈছে। এইখিনিয়ে, ধন্যবাদ। তাত আমি আজি গড়েশ্বৰ ইউ পি পি এল ওমেন উইংছৰ তৰফৰ পৰা বিশেষকৈ আমাৰ গড়েশ্বৰ এৰিয়াৰে সকলোৰে পৰিচিত
টুটুমণি দত্ত বাইদেউ ডাঙরিয়ানীক আমি অতিথি হিসাবত আমন্ত্রণ করেছিল। আর উপস্থিত আছিল গুলাব লতা বাইদেউ ডাঙরিয়া, তখেতে দুজনী মহিলাক আমি ইয়াত অতিথি হিসাবত আমন্ত্রিত করে আনিছিল। বাইদেউ দুজনী আমার লগত সম্পূর্ণ সহযোগ করেছে, তারবাবে আমি বাইদেউ দুজনী আমার আন্তর্জাতিক নারী দিবস, এই যথেষ্ট আমার কারণে প্রাউড মোমেন্ট। এই দিনটা আমার কারণে একটা গর্বিত দিন, আমাক আমি নিজেই স্বাধীনতাটা লৈছো, আসলতে নিজেই লৈছো, আমাক পুরুষসকলে হয়তো ভবা নাছিলে আসলতে। এই কারণে আমি ধরক যেতে আমি উলাই আহিলো, উলাই অহার দেখিছো যে আমি বহুত ডিপ্রাইভ হয়ে আছো। আমি সেই কারণে স্বাধীনতাটা লবলে আমি নিজেই যুদ্ধটো সবতেই চলে যুদ্ধ করবলগা হয়েছে, আর যুদ্ধ করে করে আজির এই দিনটা পাইছো। আমাক স্পেশালি আমার গোটেইখিনি মনের ভাব প্রতিভা প্রকাশ করার কারণে, আমার স্বাধীনতা সাব্যস্ত করার কারণে আমাক এটা দিন দি পেলায় এই দিনটোরে আমাক তার মানে কি করেছে, গোটেই জীবনটো আমাক আগুয়াই নিয়ার কারণে বা আমার মহিলাসকলক আগুয়াই যাওয়ার কারণে এটা উৎসাহ দিয়ার দিন হিসাবে আমি লৈছো। আমি যথেষ্ট আনন্দিত। আর আজি ইউপিপিএল মহিলা মঞ্চের যেটু অনুষ্ঠান পাতি মোক পতাকা উত্তোলন করা বা নির্দিষ্ট বক্তা হিসাবে মাতি মোক যেখিনি উৎসাহ দিলে মোর মোর নিজেরও উৎসাহ লাগিছে, কারণ মোক এইখিনি সুবিধা এটা দিছে যে মই অকমান কথা কব পাৰিছো, এটা গানও গালো। গতিকে এইখিনি আমার গোটেই মহিলাখিনি, আমার গোরেশ্বর অঞ্চলের যিখিনি মহিলা পিছ পড়ি আছিলে, তেওঁলোকে নিজের স্বাধীনতা কি বস্তু নাজানিছিলে, অর্থনৈতিক স্বাধীনতা কি নাজানিছিলে, সামাজিক স্বাধীনতা কি নাজানিছিলে, তেওঁলোকে এনেকুৱা ধরনের অনুষ্ঠানের জড়িয়ে তেওঁলোকও আগুয়াই আহিছে, তেওঁলোকও জানিব পাৰিছে। গতিকে এতিয়া আমার এই দিনটো আমি প্রতি বছরেই পালন করিম আর ধুনিয়াকে করক। আর গোরেশ্বর ইউপিপিএলর মহিলা মঞ্চ এই অনুষ্ঠানটা খুব খুব সুন্দরকে পতার কারণে তেওঁলোকক মই ধন্যবাদ জানাইছো।